হাৰিয়ানাত হোৱা তৃতীয় পৰ্যায়ৰ দেৰ পঞ্চায়ত নিৰ্বাচনৰ ফলাফল ইতিমধ্যে ঘোষণা হৈছে। ইয়াৰ লগে লগে ৰাজ্যজুৰি জিলা পৰিষদ আৰু পঞ্চায়ত সমিতিৰ গঠনৰ প্ৰস্তুতিও আৰম্ভ হৈছে। চাবলৈ গলে এয়া সৰু নিৰ্বাচন, যদিও এই নিৰ্বাচনৰ পৰা পোৱা বাৰ্তা বাৰুকৈ আগত। এই নিৰ্বাচনৰ ফলাফলে সকলো ৰাজনৈতিক দলক তেওঁলোকৰ দক্ষতাৰ বিষয়ে উমান দিছে। আগন্তুক বিধানসভা নিৰ্বাচনৰ বাবে তেওঁলোকৰ সন্মুখত আছে স্পষ্ট ফলাফল। এই নিৰ্বাচনে তেওঁলোকক জনাই দিছে যে যিয়ে উন্নয়নৰ হকে কাম কৰিব তেওঁলোককহে তিষ্ঠি থাকিব পাৰিব, তেওঁলোকহে তিষ্ঠি থাকিব পাৰিব, এয়া তেওঁলোকক দেখুৱাই দিছে। আৰু এই নিৰ্বাচনত বিজেপি, আম আদমী পাৰ্টীৰ লগতে আন আন দলসমূহে তেওঁলোকৰ প্ৰাৰ্থিত্ব প্ৰদান কৰিছিল। কিন্তু কংগ্ৰেছ আৰু সংশ্লিষ্ট চৰকাৰৰ সহযোগী জে জে পিয়ে প্ৰতীক অবিহনে এইবাৰৰ নিৰ্বাচনত অৱতীৰ্ণ হৈছিল। 21 মাহৰ অন্তত হাৰিয়ানাত হোৱা পঞ্চায়ত নিৰ্বাচনত জিলা পৰিষদৰ 411 আৰু পঞ্চায়ত সমিতিৰ 3081গৰাকী সদস্যৰ বাবে 3টা পৰ্যায়ত অনুষ্ঠিত হৈছিল নিৰ্বাচন। এই নিৰ্বাচনত ৰাজ্যখনৰ ভোটদাতাসকলে স্পষ্ট কৰি দিছে যে বিজেপি হওক বা কংগ্ৰেছ, কোনোৱেই উন্নয়ন অবিহনে ভোট নাপায়। ভোট লাগিলে তেওঁলোকে সৰ্বসাধাৰণৰ লগত থাকি কাম কৰিব লাগিব, আৰু যাৰ বাবে এই নিৰ্বাচনত ভোটদাতাসকলে প্ৰায় সকলো দলকে প্ৰত্যাহ্বান জনায়। জনপ্ৰিয় দলসমূহৰ সলনি ভোটদাতাসকলে এইবাৰ নিৰ্দলীয় প্ৰাৰ্থীসকলকহে ভোটদান কৰা পৰিলক্ষিত হৈছে। একেৰাহে দুবাৰ হাৰিয়ানাত চৰকাৰ গঠন কৰিছে বিজেপিয়ে। এই নিৰ্বাচনতো বিজেপিয়ে নিৰ্বাচনত অৱতীৰ্ণ হোৱা প্ৰাৰ্থীসকলৰ জয়ৰ বাবে সম্পূৰ্ণ শক্তি প্ৰদৰ্শন কৰিছে। স্বয়ং মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰাও পৰিলক্ষিত হৈছিল। কিন্তু যেতিয়া ফলাফল ঘোষণা হয় তেতিয়া গম পোৱা গ'ল যে বিজেপি কেৱল সীমাবদ্ধ হৈ থাকিল 21খন আসনতহে। 102খন আসনৰ ভিতৰত বিজেপিয়ে কেৱল এই সীমিত আসনহে জয়লাভ কৰিবলৈ সক্ষম হৈছে। আনকি আম আদমী পাৰ্টীৰো 100জনকৈ প্ৰাৰ্থীয়ে মুখ থেকেচা খাবলগীয়া হৈছে এই নিৰ্বাচনত। এই নিৰ্বাচনত আম আদমী পাৰ্টীয়ে মুঠ 114জন প্ৰাৰ্থী প্ৰক্ষেপ কৰিছিল, যাৰ ভিতৰত 100জন প্ৰাৰ্থীয়ে খাইছে মুখ থেকেচা। যি 14 প্ৰাৰ্থীয়ে জয়লাভ কৰিলে সেইকেইজনো পাঞ্জাৱৰ দাঁতিকাষৰীয়া এলেকাসমূহৰ। আৰু ইয়াৰ বিপৰীতে এনএলও দলে লাভ কৰিছে 13খন আসন। ইনএলৰ 2জন প্ৰাৰ্থীয়ে পানীপত আৰু যমুনানগৰত জয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছে। এই নিৰ্বাচনত কংগ্ৰেছে নিজৰ প্ৰতীকৰ বিপৰীতে নিৰ্বাচনত অৱতীৰ্ণ হোৱা নাছিল। কিন্তু ফলাফল ঘোষণা হোৱাৰ পাছত দাবী কৰা মতে কংগ্ৰেছ সমৰ্থিত 39 প্ৰাৰ্থীয়ে জয় সাব্যস্ত কৰিছে। জানিব পৰা মতে নিৰ্বাচনত কংগ্ৰেছৰ অন্তৰ্ভাগৰ কণ্ডলৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে। যদিহে এই অন্তৰ্দ্বন্দ্ব থাকিল হয় এই নিৰ্বাচনত দলটোৱে আৰু অধিক ভাল প্ৰদৰ্শন দেখুৱাব পাৰিল হয়। আৰু বিগত বিধানসভাৰ নিৰ্বাচনৰ সময়ৰ পৰাই দুষ্যন্ত চৌতালাৰ জে জে পিক লৈ ৰাইজৰ বহু আশা আছিল। নিৰ্বাচনৰ অন্তত দলটোৱে ভাল পৰিণাম লাভ কৰিছিল আৰু বৰ্তমান চৰকাৰৰ সহযোগী দল হৈছে এই জে জে পি দল। ইয়াৰ পাছতো কিন্তু পঞ্চায়ত নিৰ্বাচনত আটাইতকৈ অধিক লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছে এই দলটো। নিৰ্বাচনৰ পূৰ্বে দলটোৱে 78খন আসন জয়লাভ কৰিছিল, কিন্তু ফলাফলৰ অন্তত দলটো সীমিত হৈ থাকিল কেৱল 18খন আসনতে। 78 আসনত তেওঁলোকে জয়লাভ কৰিব বুলি তেওঁলোকে দাবী কৰিছিল, কিন্তু তেওঁলোকৰ সেই দাবী নৰজিল। পৰৱৰ্তী সময়ত যেতিয়া ফলাফল ঘোষণা হ'ল, সেই ফলাফল ঘোষণা হোৱাৰ অন্তত খুব সীমিত সংখ্যক এটা আসনতে তেওঁলোক সীমাবদ্ধ হৈ থাকিবলগীয়া হৈছে। মাত্ৰ 18খন আসন লাভ কৰিছে জে জে পি দলে।